আমাৰ কালি এটা গোপন সূত্ৰৰ প্ৰম খেদি গোপন সূত্ৰৰ তথ্যৰ ওপৰত ভিত্তি কৰি আমাৰ এটা অভিযান চলোৱা হৈছিলে কালি ৰাতিপুৱা হোটেল মোৱানা ৰাণ একে আজাদ ৰোড ৰিহাবাৰী। তাতে আমি 26জন সন্দেহযুক্ত নাগৰিকক আমি পালোঁ। তেওঁলোকক পিছত সোধপোছ কৰাৰ পিছত আমি গম পালোঁ যে তেওঁলোক ম্যানমাৰৰ বাসিন্দা। ম্যানমাৰৰ বিভিন্ন জেগাৰ তেওঁলোক বাসিন্দা হয় আৰু তেওঁলোকে মিজোৰামৰ কিছুমান ফেক ডকুমেণ্ট বনাই, আই কাৰ্ড বনাই তেওঁলোক অসমলৈ আহিছিলে, গুৱাহাটী আহিছিলে, তেওঁলোক দিল্লী যাবলগীয়া আছিলে। আৰু আমি তেওঁলোকক অনাৰ পিছত সেইখিনি ম্যানমাৰৰ নাগৰিক বুলি আমি তেওঁলোকৰ তথ্যৰ ওপৰত গম পোৱাৰ পিছত আমি ইতিমধ্যে এটা কেছ ৰুজু হৈছে। এইটো পল্টন বজাৰ থানা কেছ নম্বৰ 860/21 আণ্ডাৰ ছেকশ্যন 468 IPC ৰেড উইথ ছেকশ্যন 14 ফৰেইনাৰ্ছ এক্ট 1946 ৰেড উইথ ছেকশ্যন 3/4 পাছপোৰ্ট এণ্ট্ৰি ইনটু ইণ্ডিয়া এক্ট 1920 ৰেড উইথ ছেকশ্যন 60 অফ পাছপোৰ্ট ইনটু ইণ্ডিয়া ৰুলছ 1950ৰ ওপৰত আমি এইকেইটা ধাৰাৰ আমি ৰুজু কৰি তদন্ত চলাই থকা হৈছে। এইখিনি আমি তদন্তত ওলাব এইখিনি কথা, তদন্ত এইখিনি আমি সোধপোছ চলাই আছোঁ। তেওঁলোকে প্ৰাৰম্ভিক তথ্য যিখিনি দিছে তেওঁলোকে কৈছে তেওঁলোক দিল্লী যাবলগীয়া আছিলে। দিল্লীত গৈ তেওঁলোকে বেছিকেলি তেওঁলোক 20 বছৰৰ পৰা 25-26 বছৰীয়া বয়সৰ ষ্টুডেণ্ট, মানে তেওঁলোক ডেকা ল'ৰা ছোৱালী, তেওঁলোকে দিল্লী গৈ আছিলে। তেওঁলোকে যিখিনি আমাক তথ্য দিছে দিল্লী গৈ আছিলে, তেওঁলোকে এখন কলেজত তেওঁলোকে অধ্যয়নৰ কাৰণে গৈ আছিলে।